সংবিধান সভাৰ শৰৎকালীন অধিবেশনৰ তৃতীয়টো দিন প্ৰশ্নোত্তৰ কালেৰে আৰম্ভ হ'ব সদনৰ কাম কাজ। আজিও চৰকাৰৰ বিৰুদ্ধে সদনৰ মজিয়াত বিৰোধী সৰব হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ, অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ আজি হৈছে তৃতীয়টো দিন আৰু প্ৰশ্নোত্তৰ কালেৰে আৰম্ভ হ'ব সদনৰ কাম কাজ। বিগত দুটা দিনলৈ যদি চোৱা যায় তেতিয়াহ'লে বিৰোধীয়ে সদনত বিভিন্ন প্ৰশ্নৰে চৰকাৰক সমালোচনা কৰাৰ বিৰুদ্ধে উপৰিও আচলতে বিভিন্ন ধৰণৰ বিষয় উত্থাপন কৰিছিল আৰু আজিৰ দিনটোতো এনেধৰণে উত্তাল হোৱাৰ পূৰ্ণ সম্ভাৱনা।